हेलो फ्रेंड्स मोर चेनेलলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো কালমেঘ বা চিৰতাৰ বিষয়ে মোৰ ভিডিঅ'ত জিবিত আপোনালোকে দেখি আছে এইবিধ আমি চিৰতা বুলি কওঁ প্ৰায় সকলোৱে চিৰতা বুলি জানে কিন্তু এইবিধ আসলতে কালমেঘ ইয়াক গ্ৰীণ চিৰতা বুলিও কোৱা হয় আয়ুৰ্বেদত ইয়াৰ নাম কালমেঘ আৰু জিবিত অৰিজিনেল চিৰতা হেবিট সাধাৰণতে নেপালৰ হাবি বননিতহে পোৱা যায় হে নেপালৰ হাবি বননিত নিজে নিজে চিৰতাবিধ গজি উঠে এই চিৰতাবিধ ভাৰতৰ সকলো ঠাইতে পোৱা যায় কিন্তু ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলত ইয়াক বেছিকে পোৱা যায় এই কালমেঘ বা চিৰতাবিধ বহুত ঔষধি গুণেৰে ভৰপুৰ আমাৰ যদি বহুদিনীয়া জ্বৰ থাকে ইয়াৰ ৰস মানে খালে আমি বহুতখিনি উপশম পাওঁ আৰু আমাৰ ব্লাড পিউৰিফায়াৰ হিচাপেও ই কাম কৰে তাৰ পিছত লিভাৰৰ মানে লিভাৰ ভালে ৰখাটো ই বহুত পৰিমাণে সহায় কৰে এই মানে কালমেঘ বিধৰ বা চিৰতা বিধৰ আমি পাত ঠাল ঠেঙুলি বা হিপা গোটেইখিনি ব্যৱহাৰ কৰিব পাৰোঁ মানে ইয়াৰ প্ৰায় গোটেই গছডালে আমাৰ মানে দৰকাৰী ইয়াৰ ৰসটো আমি পানীত তিয়াই বা পানীত উতলাই তেনেকৈও খাব পাৰোঁ মই ইয়াৰ ৰসটো অকল জ্বৰ হোৱা আৰু জ্বৰ লিভাৰৰ প্ৰব্লেম এইবিলাকত ব্যৱহাৰ কৰিছোঁ আৰু সৰু ল'ৰা ছোৱালীৰ যেটো পেলুৰ মানে সমস্যা হয় এই পেলুৰ সমস্যাৰ কাৰণেও ই বহুত উপকাৰী হয় ইয়াক আমি কেঁচায়ো ব্যৱহাৰ কৰিব পাৰোঁ আৰু ঠাল ঠেঙুলিবিলাক শুকাই থৈ তেনেকৈও ব্যৱহাৰ কৰিব পাৰোঁ কাৰণ শুকাই থলে আমি বহু দিনলৈকে ইয়াক ৰাখিব পাৰোঁ কেঁচাতে যিখিনি মানে ব্যৱহাৰ হ'ল তাৰপিছত শুকাই থৈও তেনেকৈ ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰোঁ আয়ুৰ্বেদ শাস্ত্ৰত এই চিৰতা আৰু কালমেঘ বিধৰ যেহেতু বহুত ভেলু আছে সেই কথাটোৰ প্ৰতি লক্ষ্য ৰাখি আজিকালি বহু খেতিয়কে ইয়াৰ খেতি কৰিবলৈ লৈছে মানে বহু ঠাইত ভাৰতৰ বহু ঠাইত ইয়াক মানে ধুনীয়াকৈ খেতি কৰিবলৈ লৈছে এতিয়া আহিছোঁ ইয়াৰ প্ৰপগেশ্যনৰ বিষয়ে বা কেনেকৈ আমি ইয়াক ৰুব পাৰোঁ মানে কিমান দিনত ই পুৰঠ হ'ব বা মানে কেতিয়া হয় এই বিষয়ে মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই কালমেঘবিধ বা চিৰতাবিধ গ্ৰীণ চিৰতাবিধ আমি গুটিৰ পৰাই সাধাৰণতে গজাওঁ কিন্তু ইয়াৰ ষ্টেম কাটিঙো কৰিব পাৰি কিন্তু ইয়াৰ বহুত গুটি হয় সেইকাৰণে ইয়াৰ কাটিং কৰাটোৰ কথা মানে মনলৈ নাহে যিহেতু আমি গুটিয়ে পাওঁ বহুত সেইকাৰণে গুটিৰ পৰাই আমি কৰোঁ আৰু যেহেতু ইয়াৰ খেতি কৰিবৰ সময়তো আমাক গুটিটোৱে বেছি প্ৰয়োজন হয় মোৰ ইয়াত বহুতখিনি আছে আৰু গোটেইখিনি গুটিৰ পৰাই গজোৱা ইয়াৰ মানে এপ্ৰিল মাহমানৰ পৰা ইয়াৰ গুটি গজিবলৈ আৰম্ভ কৰে মানে যেতিয়াই বৰষুণ পৰিব ধৰিব তেতিয়াৰ পৰাই ইয়াৰ গুটি গজিবলৈ আৰম্ভ কৰিব আৰু গোটেই বাৰিষাটো ই ধুনীয়াকৈ মানে থাকে তাৰপিছত যেতিয়া ইয়াৰ ফলবিলাক পুৰঠ হৈ যাব তেতিয়া ইয়াৰ গছডাল একেবাৰে পাত নোহোৱা হৈ যায় মানে একেবাৰে মৰি নাযায় কিন্তু মানে যদি বেছি শুকান হয় তেতিয়া ই মৰিও যাব পাৰে কিন্তু যদি আমি অলপ পানী দি থাকোঁ তেতিয়াহ'লে গছডাল বাচি থাকে আৰু নেক্সট ইয়াৰৰ কাৰণে ই আকৌ মানে পাত ওলাব মোৰ এইখিনি নিজে নিজে হোৱা হয় কাৰণ মোৰ আগৰ পৰাই আছে সেইকাৰণে প্ৰত্যেক বছৰে এনেকৈ গজে আৰু গোটেই বছৰ এনেকৈ থাকে তাৰপিছত যেতিয়া শুকান দিন আহিব কেতিয়াবা মৰিও যায় যিহেতু গুটি পৰি যায় তলত সেইকাৰণে ই আকৌ গজি উঠে এনেকৈ কিন্তু আমি যদি নতুনকৈ লগাব খোজোঁ তেতিয়াহ'লে এপ্ৰিল মাহত লগালে বেছি ভাল হয় আৰু এপ্ৰিল মাহৰ পৰা ইয়াৰ গ্ৰ' হ'ব ধৰিলে গোটেই বাৰিষাটো ধুনীয়াকৈ থাকিব আৰু গোটেই বাৰিষাটো হোৱাৰ পিছত তাৰ মানে আমাৰ ফলো আহিব তাৰপিছত ফলবিলাক পৰি আকৌ নতুনকৈ গজি উঠিব তেনেকৈ চলিয়ে থাকিব মানে এবাৰ লগালে আকৌ মানে বহু কেইবছৰ নলগালেও চলি যাব তেনেকৈ এতিয়া আহিছোঁ আপোনালোকক মই ইয়াৰ ফল বা ফুলবিলাক দেখুৱাওঁ আগষ্ট মাহমানৰ পৰা ইয়াৰ ফুল ফুলা আৰম্ভ হয় এই বগা বগাবিলাক ইয়াৰ ফুল হয় আৰু এনেকৈ ফুলি ফুলি তাৰপিছত ফল হয় আৰু অক্টোবৰ মাহৰ শেষৰ ফালৰ পৰা ফলবিলাক পকিবলৈ আৰম্ভ কৰে আৰু যেতিয়া ফলটো পুৰঠ হৈ পকিব তেতিয়া ই মানে নিজে ফাটি ছিটিকি যায় আৰু ছিটিকি গৈ তেনেকৈ তলত বহুত পৰি থাকে আপুনি যদি ইয়াক ৰাখিব খোজে তেতিয়াহ'লে মানে যেতিয়া পুৰঠ হৈ কলা পৰিব তেতিয়া ইয়াক ৰাখিব পাৰিব আৰু ইয়াক আপুনি যদি শুকুৱাই ৰাখিব খোজে তেতিয়াহ'লে এটা পাত্ৰত আপুনি ঢাকনি দি ৰাখিব কাৰণ ইয়াৰ ফলটো যেতিয়াই ফাটিব তেতিয়া চাৰিওফালে সিঁচৰতি হৈ পৰিব আৰু হয়তো পাত্ৰটোত নাথাকিব সেইকাৰণে ঢাকনি দি ৰাখিলে ধুনীয়াকৈ তাতে থাকিব আৰু নেক্সট ইয়েৰৰ কাৰণে আমি ৰাখিব পাৰিম তেতিয়া আৰু এই চিৰতাবিধক সাধাৰণতে চেমি ছেড হ'লে বেছি ভাল হয় ৰ'দতো ইয়াৰ কোনো প্ৰব্লেম নহয় ৰ'দতো হ'ব পাৰে কিন্তু চেমি ছেড হ'লে ই ধুনীয়া মানে গ্ৰ'থ হয় আৰু তেতিয়াহ'লে বহুত ফল ফুলো আহি যায় তেনেকৈ
আৰু ইয়াৰ সাৰ বা পানীৰ কথা মোৰ যিহেতু এইখিনি মাটিত লগোৱা আছে বা নিজে নিজে হোৱা এইখিনিত মই একো সাৰ বা পানী তেনেকৈ নিদিওঁ বাৰিষাৰ পানীটোতেই ইয়াৰ হৈ যায় কিন্তু আমি যদি ইয়াক টাবত লগাওঁ মানে তেতিয়াহ'লে সাৰ বা পানীৰ কথাটো অলপ হ'লেও চিন্তা কৰিব লাগিব মোৰ এইখিনি এখন প্লাষ্টিক বেগতে হৈছে আৰু ইয়াত মই তেনেকৈ একো সাৰ দিয়া নাই অকল লগাবৰ যেতিয়া লগাইছোঁ তেতিয়া অলপকৈ মানে কম পৰিমাণে গোবৰ সাৰ দিছিলোঁ আৰু তেনেকৈ হৈ গৈছে তাৰপিছত মই আৰু ইয়াত একো সাৰ দিয়া নাই অকল পানী নাথাকিলে মানে মাটিটো যেতিয়া শুকাই যাব তেতিয়া মই ইয়াত পানী দি দিওঁ আৰু সাৰ তেনেকৈ দিয়া নাই পানী অকল দি দিওঁ তেনেকৈ ই ধুনীয়া হৈ আছে এতিয়াও এয়া চাওক আৰু এতিয়াতো ফুলিবলৈ আৰম্ভ কৰিছে গোটেই মানে গছডালতে ফুল আহিব ধৰিছে তেনেকৈ আপোনালোকেও এনেকৈ যদি আপোনালোকৰ নাই ঘৰত তেতিয়াহ'লে এনেকৈ কৰি চাব পাৰে ইয়াৰ গুটি নাৰ্চাৰীত পোৱা যায় নে নাই মই নাজানো কিন্তু অনলাইনত ইয়াৰ গুটি কিনিবলৈ পোৱা যায় আৰু ইয়াৰ গুটি অনলাইনৰ পৰা আনি আপুনি লগাব পাৰিব বা তেনেকৈ যদি ওচৰৰ নাৰ্চাৰীত আপুনি সুধি চাব পাৰে তেনেকৈ মানে পালেও লগাই ল'ব পাৰে ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'লৈকে বাই